ভূপেন বৰা ডাঙৰীয়া আপুনি এইবিলাক কথাত লাগি থকাতকৈ ডেৰ বছৰ আছে ইলেকশ্যনত আপোনালোকে ৰাইজৰ মাজলৈ যাওক ৰাইজৰ মাজলৈ গৈ পাৰিলে অহা বছৰকৈ চৌব্বিছৰ ইলেকশ্যনত কেইটামান চিট অসমৰ পৰা আপোনালোকৰ দলক দিয়াৰ ব্যৱস্থা কৰক নহ'লে এই ধৰণৰ যদি চলি থাকে তেতিয়াহ'লে আপোনালোকে অহা বছৰকৈ অসমৰ পৰা এম পি চিটত আপোনাৰ শূন্য পাব কাৰণ আজি আপোনালোকৰ যি সময়ত ৰাইজৰ ওচৰলৈ যাব লাগিছিলে বানপানীত ৰাইজৰ ওচৰলৈ যাব লাগিছিলে সেই সময়ত আপুনি দিল্লীত গৈ পেলাই আপোনালোকৰ নেত্ৰীক উদ্ধাৰ কৰাত লাগিছে আজিৰ ডেটত আপোনাৰ লাই ডিটেক্টৰৰ কথা লৈ পেলাই এইবিলাক কথাত লাগি আছে আপোনালোকৰ আজি কংগ্ৰেছ এশ আশী বছৰীয়া দলৰ এই অৱস্থাটো অতি দুখজনক হৈছে সেইবিলাক কথা বাদ দিয়ক ৰাইজৰ ওচৰলৈ যাওক গ্ৰহণযোগ্যতা যদি কৰিব পাৰে ভাল হ'ব আৰু নহ'লে এইবিলাকত লাগি থাকি লাভ নাই আৰু আপোনালোকে এইবিলাকত লাগি থাকিলে আৰু যিকেইটা আছে ইনক্লুডিং ইউ আপোনাক লগত লৈয়ো ভাৰতীয় জনতা পাৰ্টীত যোগ দিয়া অতি সম্ভাৱনা আছে আৰু কেইদিনমানৰ পাছত আপুনি চাব যে আৰু কমেও আঠ নজন বিধায়কে অতি সোনকালে ভাৰতীয় জনতা পাৰ্টীত যোগদান কৰাৰ সম্ভাৱনা আছে